এতিয়া আমি নেক্সট ষ্টেপলৈকে যাব খুজিছো যে আৰু 40-50 হাজাৰ নিযুক্তি অহা বছৰৰ ভিতৰত আমি কৰিবৰ কাৰণে গৈ আছো। কিছুমান কাম যিবিলাক কাম আমাৰ ৰাজ্যখনত আগতে কেতিয়াও হোৱা নাছিল, শুনাইছো যে যোৱা কেইটামান বছৰত যথেষ্ট নিযুক্তি হ'ব পাৰিছে। মোৰ কাৰণেও আজি দিনটো খুব গুৰুত্বপূৰ্ণ, কাৰণ যিটোৱে নেক্সট এপইণ্টমেণ্ট দিম তেতিয়ালৈকে 1,00,000 হৈ যাব। অৰ্থাৎ আজি আমি 99,097 ভৰি দিছো। এতিয়া আমি নেক্সট ষ্টেপলৈকে যাব খুজিছো যে নিজে নিজৰ ট্ৰেঞ্চফাৰ অৰ্ডাৰটো উলিয়াই লোৱা, যে আপোনালোকে মই লখিমপুৰত যাব খুজিছো, মই নলবাৰী, খালি আমাৰ কাৰো অসুবিধা হ'ব নালাগে। আৰু একেটা সুবিধা ইৰিগেশ্যন ডিপাৰ্টমেণ্টতো থাকিব, PWDটো থাকিব, খালি অফিচাৰৰ ক্ষেত্ৰত এই সুবিধাটো নাথাকে, কাৰণ অফিচাৰসকলক আমি এটা বেলেগ ধৰণে নিযুক্তি দিব লাগে। কিন্তু তৃতীয় আৰু চতুৰ্থ শ্ৰেণীত কাম কৰা সকলোকে এইবাৰ আমি এইটো সুবিধা দিব খুজিছোঁ যে আপোনালোকে যাতে নিজেই নিজৰ ভিতৰত মিউচুৱেল ট্ৰেঞ্চফাৰ কৰি ল'ব পাৰে। অফিচতো যাব নালাগে, DME তাতো যাব নালাগে, DHS-ৰ তাতো যাব নালাগে, খালি আমি প্ৰত্যেক দুমাহৰ মূৰে মূৰে কম্পিউটাৰত যিমান এপ্লিকেশ্যন আছে আমি অৰ্ডাৰখিনি অট'মেটিক উলিয়াই দিম, যে এভৰি দুমাহ নতুন নতুন অৰ্ডাৰ প্ৰত্যেক দুমাহত ওলাই থাকিব। এইবাৰ মই মিউচুৱেলত সংগী নাপালোঁ, অহাবাৰ পাম, অহা দুমাহত আবেদন কৰিব পাৰিম, তাৰ পিছৰ দুমাহত পাম, তাৰ পিছৰ দুমাহত আবেদন কৰিব পাৰিম, আৰু নিজৰ ভিতৰতে আমি মিলা মিছা কৰি ৰাখিব পাৰিম। আজিয়ে বুক কৰি থৈ দিব পাৰে যাতে বেলেগক নিদিয়ে, যে তোৰ জেগাত মই যাম, মোৰ জেগাত তই যাবি, আজিয়ে বুক কৰি থৈ দিলেও কথা নাই, কিন্তু আপোনালোকে এই সুবিধা এবছৰ পিছত পাব, কাৰণ প্ৰথম জইন কৰাৰ লগে লগে জইন কৰা ছোৱালীক আমি ট্ৰেঞ্চফাৰ নিদিওঁ। যিসকলে এবছৰ পূৰা কৰিলে তেওঁলোকক এই সুবিধাটো দিম। অহা 2 অক্টোবৰৰ পৰা আপোনালোকেও এই সুবিধাটো ল'ব পাৰিব। আজিয়ে বুক কৰি থৈ দিলে হ'ল, তেতিয়া অহা 2 অক্টোবৰত আমাৰ নিজে নিজে ওলাই যাব। কোনেও ট্ৰেঞ্চফাৰ পষ্টিং বিচাৰি MLA, মন্ত্ৰী, বিষয়া আপোনালোকে ক'তো ঘূৰি নাথাকিব, কাৰণ আমাৰ এটাই কথা যে মই যিমান পাৰোঁ প্ৰশাসনত স্বচ্ছতা আনিব খুজিছোঁ, যাতে কোনো কষ্ট নহয়, কাৰো ওচৰত কোনো মানুহ যাব নালাগে, যিটো ন্যায় পাব লাগে সেই ন্যায়টো যাতে নিজে নিজে পাব পাৰে। আৰু এনেকুৱা সুবিধা আগত অসমত কোনো চৰকাৰৰ দিনত কোনেও আগতে পোৱা নাই। প্ৰথমবাৰৰ বাবে আমি এই সুবিধা চৰকাৰী কৰ্মচাৰীসকলক দিবলৈ সিদ্ধান্ত লৈছোঁ, আৰু 2 অক্টোবৰৰ পৰা আমি ইয়াক কাৰ্যক্ষম কৰিম। আমাৰ পুনৰ এবাৰ মই আজি নিযুক্তি পোৱা সকলোকে অভিনন্দন জনাইছোঁ, লোকসেৱা আয়োগকো অভিনন্দন জনাইছোঁ যে যোৱা কেইটামান বছৰত যথেষ্ট নিযুক্তি হ'ব পাৰিছে। মোৰ কাৰণেও আজি দিনটো খুব গুৰুত্বপূৰ্ণ, কাৰণ যিটোৱে নেক্সট এপইণ্টমেণ্ট দিম তেতিয়ালৈকে 1,00,000 হৈ যাব। অৰ্থাৎ আজি আমি 99,097 ভৰি দিছোঁ, আৰু 3টা দিলেই 1,00,000 হৈয়ে যাব। আৰু 40-50 হাজাৰ নিযুক্তি অহা বছৰৰ ভিতৰত আমি কৰিবৰ কাৰণে গৈ আছোঁ। কিছুমান কাম যিবিলাক কাম আমাৰ ৰাজ্যখনত আগতে কেতিয়াও হোৱা নাছিল, তেনেকুৱা কামবিলাক হোৱাটো আমাৰ বাবে খুব আনন্দৰ বিষয়। মই আজি আপোনালোকক অভিনন্দন জনাইছোঁ।